আজি কিছু ব্যতিক্রম। কি ব্যতিক্রম, কিয় ব্যতিক্রম সেয়া জানিবলৈ অথবা প্রত্যক্ষ কৰিবলৈ আপুনিও যাত্রা কৰিব লাগিব দা আনকাতৰ সৈতে। আমি নিশ্চিত যে আপোনাৰ সহাৰিয়েও কাৰোবাক জিকিবলৈ এধাৰিমান হলেও প্ৰেৰণা দিব, কিঞ্চিত মান হলেও সাহস দিব। আহক আমি একেলগেই যাত্রা আৰম্ভ কৰোঁ। এজন যুৱক, নাম সুব্রত কাকতি, বয়সৰ লেখেৰে হয়তো 32, পেছাত এটা বৈদ্যুতিন মাধ্যমৰ এজন সাংবাদিক আৰু এজন ক্ষুদ্ৰ ব্যৱসায়ী। 2021 চনৰ নৱেম্বৰ মাহত কৰ্মৰত অৱস্থাতেই হাৰ্ট এটেকত আক্ৰান্ত হৈ প্ৰথমে ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ত আৰু তাৰ পিছতে গুৱাহাটীৰ হেলথ চিটি হস্পিটেলত প্ৰায় 2 মাহ দিন ধৰি চিকিৎসাধীন হৈ আছিল সুব্ৰত কাকতি। ধমনীত থকা 4টাকৈ জটিল ব্লকৰ পৰা মুক্ত কৰিবৰ বাবে সম্পন্ন হোৱা বাইপাছ চাৰ্জাৰীৰ পিছত এতিয়া কেৱল ঔষধৰ ওপৰতে নিৰ্ভৰশীল তেওঁ। 2021 চনৰ নৱেম্বৰ 13 তাৰিখ কৰ্মৰত অৱস্থাতে মোৰ হঠাৎ হাৰ্ট এটেক আহিছিল। অতি জটিল পৰিস্থিতিত লোকে AMCHত, ডিব্ৰুগড় AMCHত ভৰ্তি কৰালে। তাত ডক্টৰৰ যিখিনি ট্ৰিটমেণ্ট পালোঁ সেই ট্ৰিটমেণ্টত মই যথেষ্টখিনি আৰোগ্য হ'লোঁ আৰু পৰৱৰ্তী সময়ত মোৰ উন্নত চিকিৎসাৰ বাবে মোক যোৱা December 18 মোক গুৱাহাটীৰ হেলথ চিটি হস্পিটেলত ভৰ্তি কৰালে আৰু পৰৱৰ্তী সময়ত যোৱা 25 ডিচেম্বৰৰ দিনা 2021 চনৰ 25 ডিচেম্বৰৰ দিনা মোৰ বাইপাছ চাৰ্জাৰী হ'ল। মোৰ 4টাকৈ অতি জটিল ব্লকেজ মোৰ হৃদযন্ত্ৰত ধৰা পৰিছিল আৰু পৰৱৰ্তী সময়ত ইয়াৰ অপাৰেশ্যন কৰা হয়, বাইপাছ চাৰ্জাৰী কৰা হয় আৰু ডক্টৰৰ অশেষ চেষ্টা, ৰাইজৰ আশীৰ্বাদ সেইখিনিৰ জৰিয়তে আজি মই জীৱন মৃত্যুৰে যুঁজি আজি এইটো পৰ্যায়ত মই উপনীত হৈছোঁ, আজি এইটো পৰ্যায়ত মই পাইছোঁ। যথেষ্টখিনি ডক্টৰে হেলথ চিটি হস্পিটেলৰ ডক্টৰে সহায় কৰিছিলে আৰু মোকো এটা কথা ক'ব লাগিব যে মই অপাৰেশ্যনৰ দ্বিতীয় দিনা মই এক জটিল পৰিস্থিতিৰ সন্মুখীন হৈছিলোঁ। মই চিকিৎসকে 99% আশা বাদ দিছিলে জীয়াৰ পৰা। এক অতি জটিল পৰিস্থিতিৰ সন্মুখীন হৈ মই পুনৰ ভেণ্টিলেশ্যনত যাব লগা হৈছিল কিন্তু পৰৱৰ্তী সময়ত যথেষ্ট চেষ্টাৰ অন্তত চিকিৎসকৰ আৰু ভগৱানৰ কৃপাত মই আজি পুনৰ এই ধৰণে দুআষাৰ ক'ব পৰা মই পৰিৱেশক উপনীত হ'বলৈ হয়। জীৱনৰ আটবাটতে ছন্দ হেৰুওৱাৰ উপক্ৰম ঘটা সুব্ৰত কাকতিক কিছু মানসিক শক্তি আৰু সাহস দিবৰ বাবেই আজি দুজনমান সুহৃদৰ এই ব্যতিক্ৰমী পদক্ষেপ। দাদুল দেৱকৃষ্ণ বৰুৱা এজন বিশিষ্ট লেখক হিচাপেই যাৰ পৰিচিতি। দাদুল দেৱকৃষ্ণ বৰুৱাৰে শেহতীয়া গ্ৰন্থ কাকচাঙৰ কথকতা আজি উন্মোচন কৰা হ'ল। সুব্ৰত কাকতিয়েই উন্মোচন কৰিলে গ্ৰন্থখন। সুব্ৰত কাকতিক কিছু মানসিক শক্তি আৰু সাহস যোগাবৰ বাবেই আন্তৰিক এই প্ৰচেষ্টা। কোনো ধৰণৰ বিশেষ আড়ম্বৰপূৰ্ণ অনুষ্ঠানৰ কথকতা মই নকৰোঁ, গ্ৰন্থ উন্মোচনৰ ক্ষেত্ৰতে হওক বা অন্যান্য ক্ষেত্ৰতে হওক। আৰু সেইবাবে মোৰ এজন আমাৰ ভাইটিয়ে কিতাপখনৰ সেই চৰিত্ৰ, কিতাপখনৰ এটা চৰিত্ৰ সুব্ৰত কাকতি সংবাদ সেৱাৰ লগত জড়িত দীৰ্ঘদিন ধৰি। সেই সুব্ৰত কাকতি বিগত কিছুদিন ধৰি বৰ জটিলভাৱে আক্ৰান্ত হৈছিলে স্বাস্থ্যজনিত কাৰণত। দীৰ্ঘদিন ধৰি তেওঁ হোটেলত থাকিব লগা হৈছিলে, চিকিৎসালয়ত থাকিব লগা হৈছিলে। আচলতে সুব্ৰত আমাৰ মাজলৈ সুশৰীৰে ঘূৰি আহিব বুলি আমি আশা কৰিব নোৱাৰা এটা অৱস্থা হৈছিল। কিন্তু তাৰপিছতো সুব্ৰতে মনোবলৰ জৰিয়তে যুগত নিজৰ মনোবলৰ ফলত চিকিৎসকসকলৰ যি তেওঁলোকৰ চিকিৎসা সেৱা তাৰ ফলশ্ৰুতিত আৰু আমাৰ অদৃষ্টৰ কৃপা বুলিয়েই ক'ম, সেই অদৃষ্টৰ কৃপাত সুব্ৰত হৈ আমাৰ মাজলৈ ঘূৰি আহিছে। আৰু সেইবাবে আজি আমি সুব্ৰতৰ ঘৰত আহি সুব্ৰতৰ যোগেদি এই কিতাপখন উন্মোচন কৰিবলৈ সুবিধাটো পালোঁ। এই কিতাপখন সুব্ৰতৰ হাতেৰে এইবাবেই উন্মোচন কৰাইছোঁ,
ইয়াৰ জৰিয়তে সুব্ৰতে অকণমান মানসিক প্ৰশান্তি লাভ কৰক, অকণমান মানসিক শক্তি লাভ কৰক, যাতে জীৱন যুদ্ধত আৰু বেছি সাহসেৰে আগুৱাবলৈ তেওঁ সক্ষম হয়। আজি সঁচাই বৰ আবেগিক হৈ পৰিছোঁ। আজি হঠাৎ দাদুল দেৱকৃষ্ণ বৰুৱা, বিশিষ্ট লেখক, তেখেতৰ এখন কিতাপ তাপচাঙৰ কথকতা আজি উন্মোচন কৰিছেহি মোৰ হাতেৰে। মোৰ এই অসুস্থ দেহাটোক তেখেতসকলে খবৰ ল'বলৈ আহি হঠাৎ তেখেতসকলে আমাৰ বাৰাণ্ডাতে গ্ৰন্থখন উন্মোচন কৰিছে। হয়তো পোনপ্ৰথমবাৰৰ বাবে ৰাজ্যত এনেকুৱা এটা গ্ৰন্থ উন্মোচনী অনুষ্ঠান অনুষ্ঠিত হৈছে। আৰু মোৰ এই অসুস্থ দেহাটোক আজি এনে এক অনুষ্ঠানে অনুপ্ৰাণিত কৰিছে, মই জীয়াই থকাৰ বাবে প্ৰেৰণা যোগাইছে। মই জীৱন মৃত্যুৰে যুঁজি আজি এইটো পৰ্যায়ত পাইছোঁহি। আজি তেখেতসকলে যিখিনি অনুষ্ঠান ইয়াত অনুষ্ঠিত কৰি মোক প্ৰেৰণা যোগালে, মই তেখেতসকলৰ ওচৰত চিৰঋণী হৈ ৰ'ম। আৰু এই গ্ৰন্থখনত ময়ো এটি চৰিত্ৰ আচলতে, আৰু সেই চৰিত্ৰটিৰ জৰিয়তে আজি মই আৰু দুগুণ উৎসাহ পাইছোঁ এটা চৰিত্ৰ এই গ্ৰন্থখনৰ, আৰু তাৰোপৰি মই আজি গ্ৰন্থখন উন্মোচন কৰিবলৈ সুবিধা গণ পাইছোঁ। দ্য আনকাট, অচৰ্চিত, অবিকৃত।